নমস্কার আপোনালোকৰ প্ৰিয় অনুষ্ঠান ফুডপাথৰ মাজলৈ মই দীক্ষিতাই আপোনালোকক স্বাগতম জনাইছো কিছু সুস্বাদু খাদ্য সম্ভাৰ আৰু তাৰ ব্যতিক্ৰমী জুতিৰে প্ৰতি শনিবাৰে নিশা 9:30 আমি আপোনালোকৰ বাবে লৈ আহো দ্য ওৱান এণ্ড অনলি ডেলিচিয়াছ শ্ব' ফুডপাথ আৰু এইবাৰো কেমেৰা পাৰ্চন যিটো কৃষ্ণৰ সহযোগত মই দীক্ষিতাই অলিয়ে গলিয়ে বিচাৰি উলিয়াম ডেলিচিয়াছ ফুড কৰ্ণাৰ খাদ্যৰ প্ৰতি থাকে সকলোৰে এক বিশেষ আকৰ্ষণ সুস্বাদু খাদ্য সম্ভাৰে কেৱল জুতি দিয়াই নহয় লগতে দি যায় মানসিক তৃপ্তিও আৰু তেনে সুস্বাদু খাদ্য সম্ভাৰেৰে ফুটপাথৰ যোগেদি আমি লৈ আহোঁ আপোনালোকৰ ওচৰলৈ প্ৰতিবিধ খাদ্যৰ আঁৰতেই থাকে জনা নজনা বহু কাহিনী থাকে কিছু নতুন টুইষ্ট আৰু এইবাৰো ফুটপাথৰ মাজেৰে আপোনালোকক লৈ যাম তেনে কিছু জুতি লগা খাদ্য সম্ভাৰৰ মাজলৈ খাই ভাল পাওঁ জুতি দি ভাল পাওঁ আৰু সেইবাবে ফুটপাথৰ মোৰ দৰ্শকসকলৰ বাবে আমি লৈ আহোঁ ফুটপাথ এইবাৰো ফুটপাথত আছে ইটো সিটো বহুতো যি দেখিলে আপুনিও ক'বলৈ বাধ্য হ'ব ইটছ ডেলিচিয়াছ থলুৱা খাদ্য সম্ভাৰে আকৰ্ষিত কৰে আপোনাক মোক সকলোকে আৰু সেই থলুৱা খাদ্য সম্ভাৰৰ জুতি বিচাৰিয়ে আজি মহানগৰী অলিয়ে গলিয়ে মই অৰ্থাৎ ইয়াৰ পাছত থলুৱা খাদ্য সম্ভাৰৰ সোৱাদ বিচাৰি আমি আহি উপস্থিত হ'লোহি ৰাজগড় কিন্তু ৰাজগড়ৰ কোনডোখৰ স্থানত আছে এই বিশেষ ৰেষ্টুৰাখন তেন্তে আহক চাওঁ এওঁ ৰুদ্ৰকলিতা খাদ্যৰ সৈতে তেওঁৰ আছে এক বিশেষ সম্পৰ্ক জনগোষ্ঠীয় তথা পৰম্পৰাগত খাদ্য সম্ভাৰৰ লগত কিছু এক্সপেৰিমেণ্ট আৰু কিছু নতুন চিন্তাৰে এক বিশেষ থালি তেওঁ তৈয়াৰ কৰিছে দ্য ছেভেন ছিষ্টাৰ্ছ থালি তেন্তে চাওঁ আহক কি আছে এই বিশেষ থালিত আমি বিশ্বাস কৰোঁ খাদ্য মাথো জুতিয়েই নহয় ই এক কলা সুস্বাদু খাদ্য সম্ভাৰে মুখলৈ আনে এক তৃপ্তিৰ হাঁহি আৰু সেই হাঁহি আপোনালোকৰ মুখত জিলিকাই তোলাৰ প্ৰচেষ্টাৰে আমি লৈ আহোঁ ফুডপাথ আৰু এইবাৰ ফুডপাথত কি আছে বাৰু তেন্তে সেই জানিবলৈ আমি কথা পাতিম আমি আহি পাইছোঁহি এখন বিশেষ ৰেষ্টুৰাণ্ট ৰেষ্টুৰাখনৰ নাম মই নকওঁ অনৰগৰাকীৰ মুখৰে শুনিম প্ৰথমতে হেল্ল' ৱেলকাম টু ফুডপাথ নমস্কাৰ নমস্কাৰ মোৰ নাম ৰুদ্ৰ ডেকা আৰু মৰুঙলৈ স্বাগতম জনাইছোঁ আমাৰ ৰেষ্টুৰেণ্টখনৰ নাম মৰুং নামটো খুব সুন্দৰ অলপ যদি নামটো কেনেকৈ কি অকণমান জনাই দিয়ে অ'কে মৰুং হ'ল মৰুঙৰ বহুত লাৰ্জাৰ পাৰ্চপেক্টিভ আছে কিন্তু সৰুকৈ বুজাব গ'লে মৰুং হ'ল এটা কমিউনিটি ফিষ্টিং চেণ্টাৰ য'ত একেলগে মানুহ বহি খাব ফুড শ্বেয়াৰ কৰিব শিকিব সৰুকৈ ক'ব গ'লে সেইটোৱে মিনি ইয়াত নিশ্চয় এক খুব সুন্দৰ চিন্তা এক ব্যতিক্ৰমী চিন্তা আৰু তাৰ মাজতে মই সোধাৰ চেষ্টা কৰিম যেতিয়াই আমি প্ৰতিখন ৰেষ্টুৰেণ্ট যাওঁ আমি বিচাৰি উলিয়াওঁ তাৰ কিং ৰেচিপিটো আৰু এইবাৰ আপোনাৰ কিং ৰেচিপিটো কি হ'ব আমাৰ ৰেচিপি ৱাইজ ধৰক আমি 7খন ৰাজ্যৰ যিহেতু আমি ফ'কাছ কৰি আছোঁ 7খন ৰাজ্যৰ বিভিন্ন ধৰণৰ ডিছ আছে তাৰে কিছুমান পপুলাৰ ডিছ কিছুমান পপুলাৰ ডিছ একদম য়ামিলিচিয়াছ বুলি কওঁ সেইবোৰ ডিছেৰে আমি আজি আৰম্ভ কৰিম নিশ্চয় দেৰি নকৰোঁ আপোনালোকৰো জনাৰ মন গৈছে পোনে পোনে আমি আপোনালোকক দেখুৱাম ৰন্ধন প্ৰণালী আমি প্ৰথমে যোনটো প্ৰথম আমাৰ ডিছ হ'ব সেই ডিছটোৰ নাম হ'ল গুদুক বা গুদক গুদক সেই ডিছটোৰ নাম হ'ল গুদক গুদক হ'ল গুদক মানে হ'ল মেচড ভেজিটেবলছ মেচড ভেজিটেবল ত্ৰিপুৰাৰ এইটো ট্ৰাইবেল ডিছ হয় অ'কে লগতে ৱাৰ্মা যোনটো ৱাৰ্মা মানে হ'ল ফাৰ্মেণ্টেড ড্ৰাই ফিছ সেইটোৰ লগত ডিছ এটা বনাব সেইটো বিয়া সভা প্ৰতিটো ডাঙৰ কৰ্মতে এই ডিছটো চলোৱা যায় তেওঁলোকৰ আৰু আৰু চাজেশ্যন আছে মছডেং বুলি এটা পৰ্ক ৰেচিপি আছে আমি চেষ্টা কৰিম সেইটো আমি ইনক্লুড কৰিবলৈ এটা সপ্তাহ আমি যদি গুদক দিওঁ নেক্সট সপ্তাহত আমি মছডেং দিম সেনেকৈ আমি আৰম্ভ কৰিবলৈ আমাৰ এই মছ আমাৰ গুদক বনাবলৈ ভেৰি চিম্পল আমাৰ নৰ্থ ইষ্টৰ ৰেচিপিবোৰ খুব চিম্পল হয় ডিলিচিয়াছ হয় আৰু হেল্ডি হয় বহুত বেছি ইনগ্ৰিডিয়েণ্ট নাথাকে ফৰেন ইনগ্ৰিডিয়েণ্ট একো নাথাকে চব অৰ্গেনিক বস্তুৰে আমি বনাব পাৰোঁ অৰ্গেনিক ইন দ্য চেন্স আমাৰ ইয়াত লোকেলি প্ৰডিউচ হোৱা বস্তুৰে আমি বনাব পাৰোঁ চ' ইয়াৰ কাৰণে আমাক লাগিব স্নেক বিনছ বা লেচেৰা আলু লাগিব পিঁয়াজ জলকীয়া হালধি আৰু ড্ৰাই ফিছ এইটো হ'ল কি ইনগ্ৰিডিয়েণ্ট নিমখ আমাৰ পানী ইতিমধ্যে উতলিছে প্ৰথমে আমি দিম ইয়াতে ড্ৰাই ফিছ কিন্তু ফাৰ্মেণ্টেড ড্ৰাই ফিছ এইটো এইটো ইয়াতে এভেইলেবল হয় আমি হিডল বুলি যোনটো কওঁ সেই সেইটো হিডলটো ইয়াতে আপুনি এভেইলেবল পাব ইয়াতে চল এটা হিচাপত দি দিয়ক যিমান পানী দিয়ে
নর্মেলি যদি চারিজনের কারণে বনায় তেনহলে ফোর কাপস মান আপনার পানি দিব লাগে। তারপর আপনি এতে হালধি দিব, হালধি অকন কালার আনিব। পার্টিকুলারলি আমার হালধি লাগিব। তারপর আপনি দিব ইয়াতে জলকিয়া, জলকিয়াতে দুফাল করে লোক সিজিবলে দিব, 5 মিনিট রোব। আমার হয়ে গেছে 5 মিনিটস মান। তো আমি ইয়াতে আমি দিব লাগিব নেক্সট আইটেমটা হল পটেটো, আলু দিব লাগিব আমি ইয়াতে। এটা আপনাদের লক্ষ্য করেছে কি জানি, ইয়াতে অকমানো তেল ইউজ হওয়া নাই। তো আকো আমি 15 মিনিটের কারণে থাকিব লাগিব। তারপর আমি ফাইনাল ইনগ্রিডিয়েন্ট দুটা দিলে আমার মোটামুটি ডিশটো রেডি হব। আমার আলুটো ইতিমধ্যে মধ্যমিয়া সিদ্ধ হয়েছে, ইয়াতে আমি ফাইনাল ইনগ্রিডিয়েন্টটো দিম, যোনটো হল লেচেরা মাছ, লেচেরা স্নেক বিন বলে কয়। তো এতিয়া এইখানে সিজিবলে আকো আমাক 15 মিনিট সময় লাগিব। এটা ডিশ ইতিমধ্যে আমি আপনাদের দেখালো, প্রায় 15 মিনিট সময়ের পাশে সম্পূর্ণ হব এই ডিশটো। তার মাজতে এই 15 মিনিট আমি রই থাকিম নাকি? নিশ্চয় না থাকো, আন একটা রেসিপিলে যাম। আর 15 মিনিট ওয়েট করো, এই রেসিপিও আমি টেস্ট করিম। কিন্তু তার মাঝে মাঝে আমি আন একটা রেসিপি লিছু আপনার কি আছে বারো চাওয়া হোক। আন একটা রেসিপির নাম কি বারো, কি বনাব? আমি এইবার যেহেতু গুদকটো হয়ে আছে 15 মিনিট লাগবে, আমি ডোকলে খাসি রেসিপি এটা খুবই পপুলার ডোকলেটো আমি বনাম। গোটে নর্থ ইস্টখন আপনি উঠাই আনিম বলে কৈছে নাকি? আমি চেষ্টা এটা চলাইছো যে নর্থ ইস্টক আমি রিপ্রেজেন্ট করব পারো না। নিশ্চয় আপনি যদি বাহির খাদ্য সম্ভার খাই ভাল পায়, অর্থাৎ নর্থ ইস্টর বিভিন্ন ধরনের খাদ্য সম্ভার আপনাদের যদি খাই ভাল পায় আর সময় হাতত কম, তেন্তে আপনাদের ইয়ালে আহিব পারে। কিন্তু আপনি চেষ্টা করেছে কিন্তু গোটেইখিনি ইয়াত খাদ দিবলে কারণে। এইটো পর্ক রেসিপি, নর্থ ইস্টত পর্ক খুবই পপুলার। সো এই প্রিয় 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 ট্রেন্ডিং বলে কব গেলে পর্ক একটা আইটেম। সো এই আইটেমটির নাম হল ডকলে, ডকলে এই একটা পর্ক সালাড হয়। তো ইয়ার বনাবলে এনেকা খুব এইটো ইজি এটা ডিশ, নর্থ ইস্টর সব ডিশে ইজি, অয়েল ফ্রি। সো ইয়াতে আমাক লাগিব বয়েল পর্ক, বয়েল পর্ক লাগিব। এইটো এইটো আমার পিটিকার ধরনের বস্তু, এটা পিঁয়াজ পিটিকা, পিঁয়াজ যায় জানে এইটো যায়। জলকিয়া, জলকিয়াটো নিজের হিসাবত দিব পারে, যেমন মই অলপ কম খাও তো মই অকন কমকে দিছো, কিছুমানে বেশিকে বেশি দিব পারে। ইয়ারে সবচেয়ে ডকলে দুটা ধরনের, একটা জয়ন্তিয়া আছে, একটা খাসি আছে। দর্শকসকলের নিশ্চয় মন আছে আমি হাফ নঙর যাত্রাত আপনার দেখাইছিলো সেই আইটেমটো, আর সমান্তরভাবে কিন্তু আজ হাফ নঙর ফুটপাথ নহয় মহানগরীর মাঝমজিয়াত আপনার সেই দেখাইছো। সো আমি ইয়াতে এই কি হয়েছে জয়ন্তিয়া ভার্জনটো, তো আমি আজি জয়ন্তিয়া ভার্জনটো আমি কেতিয়াবা আমি ইউজ করিম খাসি ভার্জন, কেতিয়া আমি ইউজ করিম আমি জয়ন্তিয়া ভার্জন। সো এটা যদি আমি ভালকে পিটিকি দিও হয়, আর ইয়াতে আমি ধনিয়ারে গার্নিশ করব লাগিব। ওকে, ধনিয়ারে গার্নিশ কোয়াইট ইজি, এটু খুবই ইজি, খুবই পপুলার, খাবলেও খুব ভাল হয়, হাই প্রোটিন উইদাউট এনি অয়েল, ন্যাচারাল অয়েল যে আছে মিটর তার বাইরে কোনো ধরনের এতে অয়েল ইউজ করা নহয় বা কোনো ধরনের মশলা ইউজ করা নহয়। কথা দেখো যেটা আমি পিটিকা খাও আমি সাধারণ মাস্টার্ড অয়েল আদা ভিউ জাস্ট টু গেট দ্যাট অ্যারোমা, ইয়াত আমি হেটু নিদু, হেটু আমি ইয়াতে কোনো ধরনের অয়েল ইউজ করা নহয়, ইয়াতে ইট উইল বি অয়েল ফ্রি, যেটা ন্যাচারাল থাকে তেনে কই থাকিব। ওকে, সো এটু আবার ভালকে পিটিকি দিলে আমার ডকলে রেডি হয়ে গেল। আমার 15 মিনিট হয়ে গেছে। সো আমি এতিয়া নেক্সট ফেজটো, এইখিনি আমি এতিয়া পিটিকিব লাগিব। আৰু যিটো ষ্টক আছে সেইখিনি বইল কৰা পানী, এইখিনি আমি ইয়াতে আকৌ ঢালি দিম। ষ্টকখিনি আমি আকৌ ঢালি দিম, ইয়াতে মানে গ্ৰেভি হিচাপে বনাবলৈ, এইটো এটা গ্ৰেভি আইটেম ভাতৰ লগত খোৱা। এটা থিকনেস আহিব, এটা থিকনেস আহিব, ভাতৰ লগত খাবলে খুবই ভাল। পর্ক, পর্ক বলে কলে হয়তো আপনার জিভার পানি পড়ে, যে এনেকৈ মূর পড়ে, নিশ্চয় পর্ক খাই ভাল পায়। আর পর্কর বিভিন্ন ধরনের আইটেমস আপনাদের খায়, পর্ক ড্রাই ফ্রাই কক বা পর্ক বইল করে পিনে খায় বা বিভিন্ন ধরনের আইটেমস আপনাদের খায়। বাট যেতে পর্কর কথা কও তেতিয়া এটাই কিন্তু আমার মনত প্রথমতে আহে, দ্যাট ইজ পর্ক
উইথ বেম্বো শ্যুট মোৰ নিজৰো খুব খাই ভাল লাগে পৰ্ক উইথ বেম্বো শ্যুট আৰু আপোনালোকেও নিশ্চয় ভাল পায় কিন্তু সেই পৰ্ক উইথ বেম্বো শ্যুট আপোনালোকে ঘৰতো তৈয়াৰ কৰে বা বিভিন্ন ৰেষ্টুৰেণ্ট আপোনালোকে খাইছে কিন্তু এটা যদি টুইষ্ট দিয়া যায় পৰ্ক উইথ বেম্বো শ্যুটত তেনেহ'লে কেনেকুৱা হ'ব বাৰু নিশ্চয় সেই টুইষ্টটোৰ সৈতে আমাৰ আন এটা ডিছ ডেট ইজ পৰ্ক এইটো হ'ব আমাৰ 3 নম্বৰ অইল ফ্ৰী ডিছ নেচাৰেল যোনটো পৰ্কৰ ফেট থাকে সেইটোতে বনিব কোনো ধৰণৰ পানী বা কোনো ধৰণৰ তেল ইয়াতে ইউজ কৰা নাযায় মই সদায় মন কৰোঁ যেতিয়া পৰ্ক তৈয়াৰ কৰে মই যেতিয়া ৰেষ্টুৰাণ্টসমূহত যাওঁ মই মন কৰোঁ যে পৰ্কত তেল দিছে নে নাই বহু ৰেষ্টুৰেণ্ট হয়তো দেখিছোঁ তেল দিয়ে তেওঁলোকে বা বহুতে ঘৰুৱা খলেতো তেল দিয়ে কিন্তু মই কওঁ পৰ্ক আচলতে তেল দি নাখাব পৰ্কৰ যি নেচাৰেল ফেট থাকে সেয়া তাতেই আচলতে পৰ্কখিনি সুন্দৰকৈ তৈয়াৰ হয় নহয়নে আজি তেনেকৈ তৈয়াৰ কৰিব অ'কে তাতে কথা বেছি নকওঁ মোৰ দৰ্শকলক খোৱাও সুধিব আপুনি তৈয়াৰ কৰক আমি চাম একো নাই তেল নাই পানী নাই একো নাই অকল সোধা পৰ্ক দিম আমি নহৰু আদা আৰু শুকান জলকীয়া শুকান জলকীয়া একদম শুকান জলকীয়া শুকান জলকীয়াটো পিছত উলিয়াই লৈ আহিব লাগিব সেই প্ৰচেছটো দেখুৱাওক চ' বহুতে বহুত ধৰণে বনায় কিন্তু এইটো হ'ল আটাইতকৈ সহজ আৰু টেষ্ট হোৱা উপায় এটা 25 মিনিটছ আপুনি এইটো ইয়াতে সিজাব লাগিব ইয়াতে দেখা পাইছে কোনো ধৰণৰ হালধি বা একো ইউজ কৰা হোৱা নাই ইয়াতে চ' আমাৰ কালাৰটো আনিবই জলকীয়াখিনি আমাৰ হয়তো 15 মিনিটমান হৈছে তো জলকীয়াখিনি আমি এতিয়া ওলাই দিব জলকীয়াখিনি চফ্ট হৈ গৈছে এতিয়া আমি উলিয়াই দিছোঁ এইখিনি আমি অলপমান মেছ কৰি লৈ আকৌ ইয়াত দি দিম ইয়াতে কালাৰটো ধুনীয়াকৈ ওলাব এতিয়া আমাৰ জলকীয়াখিনি হৈ যাব অলৰেডি ডান আমি এইখিনি খুব ধুনীয়া কালাৰ এটা আহিব নিশ্চয় ধুনীয়া কালাৰ এটা আহিব আৰু বনাবলৈ ইমানেই সহজ আটাই বনাব পাৰি এইখিনি বস্তু ইভেন যিখিনি ল'ৰা ছোৱালী ধৰক হোষ্টেলত থাকে খুব সময় তেওঁলোকৰ হাতত কম বা ৱৰ্কিং ডেডিখিনি কথা ক'ব পাৰোঁ আমি সময় যদি হাতত কম তেন্তে কিন্তু ফটাফট বনাব পৰা এটা ৰেচিপি আপোনালোকৰ আমি এতিয়ালৈ নিমখ দিয়া নাই দেই এটা মনত ৰাখিব নিমখ দিয়াটো আপোনালোকে দেখি হয়তো লাগিব খুব বেছি স্পাইচি হ'ব কিন্তু নহয় কাৰণ তেনেকুৱা নহয় জাষ্ট কালাৰটোহে আৰু ইয়াতে আপুনি জলকীয়াটো নিজৰ হিচাপত দিব পাৰে আৰু ইয়াতে নিমখ দিব লাগিব তেতিয়া আৰু তেলটো ওলাব ভালকৈ নিমখটো সোৱাদৰ হিচাপত ল'ব পাৰে নৰ্মেলি পৰ্ক মিটত অকণমান বেছি নিমখ লাগে কাৰণ ফেটছ থাকে ইয়াতে আৰু জলকীয়াটো গম নাপায় যিহেতু পৰ্ক মিটে এবজৰ্ব কৰিলে একচুৱেলি নাগা কুইজিনত লেমনটো ইউজ নহয় বেম্বো শ্যুটটো টেঙা আৰু এটা টেঙা ইউজ কৰা নহয় চ' ফ্লেভাৰৰ কাৰণে মানুহে মডিফাই কৰে লেমন দিয়ে এইটো আৰু বেলেগকৈ বনাব পাৰে লেমন বা ঔটেঙা বা বেলেগ বেলেগ ধৰণে বনাব পাৰি চ' এইটো ফাৰ্মেণ্টেড বেম্বো শ্যুটটোৱে টেঙা চ' আৰু যদি বেছি টেঙা হৈ গ'লে টেষ্টটো নাহিব এইটো চ' এইটো আমি 15 মিনিট ৰান্ধি ভাল পায় মই গম পাইছোঁ কাৰণ আপোনাৰ বনোৱা ষ্টাইলটো দেখি বা আপুনি ৰান্ধিছে আপুনি ইমান একাগ্ৰতা ইমান মন দি আপুনি ৰান্ধিছে মোৰ বডিটো দেখি অনুমান কৰিছে কিজানি খাই ভাল পাওঁ আৰু মই মোৰ টি শ্বাৰ্টটো দেখুৱাম মই ডায়েটত আছোঁ মই দেখুৱাম মই টি শ্বাৰ্টটো অলপ পাছতে একচুৱেলি ডায়েটত থকা বুলি কওঁতে মনত পৰিছে ডায়েটত থকা মানুহবোৰে আচলতে খাই ভাল পায় ন হয় নাই তথাপিও ডায়েটত থাকোঁ সেইটোৱেই কথা আচলতে এতিয়া আমাৰ দুটা মষ্ট ইম্পৰ্টেণ্ট ইনগ্ৰিডিয়েণ্ট নাগা ষ্টাইলত সেইটো হ'ল যে মেজেঙা মেজেঙাটো আপুনি মিক্সিত পিচিও দিব পাৰে ৰোষ্ট কৰি ডাইৰেক্টো দিব পাৰে আমি ডাইৰেক্ট দিছোঁ এইটো খুব জ্বলা হয় এইটো অলপ চাই ল'ব কোৱাণ্টিটিটো কিমান দিয়ে আপুনি মেজেঙা দিলে মেজেঙাৰ ফ্লেভাৰে গোটেইখিনি বস্তু সাঙুৰি লয় আৰু মিলি যায় ব্লেণ্ড হৈ যায় এই ডিছটোৰ লগত মেজেঙাটো অকণমান দেৰি 5 মিনিটছমান এই একে তেলতে ফ্ৰাই হৈ যাব পৰ্কৰ নিজৰ ফেটতে ফ্ৰাই হৈ যাব তাৰপিছত আমি এইটো ফাইনেল ইনগ্ৰিডিয়েণ্ট ফাৰ্মেণ্টেড বেম্বো শ্যুট এইটো আমি ইয়াতে ঢালি দিম এইখিনি ঢালি দিয়াৰ পিছত আমাৰ ফাইনেল ষ্টেপটো হ'ল এইটো খুব শ্ল' ফ্লেমত এৰাউণ্ড 20 মিনিটছমান থৈ দিব লাগিব
এইটো চাওক, বিনা তেল বিনা পানীৰে বেম্বু শ্বুট, নাগাত বাছ টেঙা কয় পৰকৈত বেম্বু শ্বুটটো কেনেকুৱা তৈয়াৰ হৈছে। ইয়াতে মাজতে কথা এটা কৈ দিওঁ, আপুনি জ্বলাটো বেছি হ'ব কাৰণে ইয়াতে আপুনি ভোট জলকীয়াও দিব পাৰে। নেক্সট আমি আৰু যদি অলপ জলকীয়া বেছি খাব বিচাৰোঁ, সকলোৱে খায় বা কোনে খায় নাজানো, কিছুমানে ভাল পায় কিছুমানে বেয়া পায়, যদি আমি জলকীয়াটো অলপ বেছিকৈ খাব বিচাৰোঁ আমি শ্লাইটলি ভোট জলকীয়া এড কৰিব পাৰোঁ। ইয়াতে ৰাজা মৰ্চা বুলি কয়, এইটো ভোট জলকীয়া, ভোট জলকীয়া এড কৰিলে খানাৰ শ্বাৰ্পনেছটো বাঢ়ে, টেষ্টৰ শ্বাৰ্পনেছটো বাঢ়ে। তো এইটো কৰাৰ লগে লগে আমাৰ এই ডিছটো নিজৰ তেলতে বনি বিনা তেল বিনা পানীৰে একদম তৈয়াৰ হৈ গৈছে। এইটো আমি ৰাইচৰ লগত খাবলৈ চাৰ্ভ কৰিবলৈ ৰেডি হৈ গৈছোঁ। পৰ্কত বেম্বু শ্বুটৰ লগত সবচে ভাল কম্বিনেশ্যন হয় যদি আপুনি ষ্টিকি ৰাইচ ল'ব পাৰে। ষ্টিকি ৰাইচ লওক, অলপ বইল ভেজিটেবল, অকণমান টমেট' চাটনি আৰু পৰ্কত বেম্বু শ্বুট যদি লৈ খায় তেনেহ'লে আজি যদি 100 গ্ৰাম খায় পৰ্কৰ লগত 200 গ্ৰাম খাব বুলি গেৰেণ্টি দিব পাৰোঁ। আৰু নাও আই এম ৰেডি টু ফুলফিল মাই টামি বুলি ক'ব লাগিব। নিশ্চয় ইটছ লাইক হেভেন, খাদ্য দেখি সঁচাই মনটো বৰ ভাল লাগে। আৰু এইখনেই হৈছে দ্য ছেভেন ছিষ্টাৰ্ছ থালি, আ লাৰ্জ থালি উইথ আ ভেৰাইটি অফ আইটেমছ। দেখিলে আপোনাৰ মন যাব কি খাওঁ কি নাখাওঁ। এ কমপ্লিট প্লেটৰ কি কি আছে দাদাই আমাক জনাব, কি কি আছে বাৰু? চ' আমি ইয়াতে অৰুণাচলৰ ষ্টিকি ৰাইচটো লাহেকৈ খুলিম। এইটো ষ্টিকি ৰাইচ যোনটো আমি অৰুণাচলৰ পৰা প্ৰক্যুৰ কৰিছোঁ, চ' এইটো খাবলৈ খুবেই ডিলিচিয়াছ। ইটছ এ মিক্স অফ ব্লেক এণ্ড হোৱাইট ৰাইচ। অ'কে, চ' এইটো আৰু যদি পক খায় ষ্টিকি ৰাইচ, চ' এইটো আৰু পকৰ খুব ভাল কম্বিনেশ্যন হয়। ইয়াৰ লগত বইল ভেজিটেবল আৰু এটা আমাৰ ভোট জলকীয়া বিলাহীৰ চাটনি আছে, এইটো এটা আমাৰ ইউনিক কম্বিনেশ্যন। আৰু যদি আপোনালোকে থালিখন চাই, থালিখনত আপোনালোকে নিশ্চয় কালার্স দেখা পাব, রং যদি ভাল পায় খুব রংসঙিয়া থালিখন। আর একটা ভোট জলকীয়া দিছে, যেহেতু ভোট জলকীয়া বলে কলেই নর্থ ইস্ট। সো এই আমার অরুণাচলী স্টাইল বয়েল চিকেন। ওকে, তারপর আমি আসামলে আহো, অসমর ভাত, নেমু টেঙা, ভাত অসমিয়া বলে কলে কিন্তু ভাত লাগিব, ভাত লাগিব, নেমু টেঙা আমার তো এটু নেমু টেঙা লাগিব। এটু আমার কুমোরার বর। ওকে, এটু আমার হাত দিছো, হয় এটু আমি পছলা দিছো, ওকে এটু খার দিছো, এটু খৰু আলু, খৰু আলু ফ্রাই কৰি দিছে, এটু খৰু মাছ ভাজি দিছো, ভাজি দিছে, হয় হয় না, হয়। এখিনি আমাৰ অসমৰ হয় খাদ্য। তাৰপিছত আমি আসাম, অরুণাচল আসাম, তাৰপিছত আমি মেঘালয় যাওঁ। মেঘালয় দক খাদ্য সম্ভাৰ ক্ষেত্ৰত কিন্তু আমি বিৰাট বেছি ধনী নহয় নে, উই আর ভেরি রিচ, কিন্তু তথাপিও আমাক কিয় লাগে হেই, কিন্তু এনে ধৰণে খাইও ভাল লাগে, কিন্তু আমি বাহিৰৰ পিছত বাহিৰৰ খাদ্য সম্ভাৰ পিছত দৰো, কিন্তু এনে ধৰণেও ভাল লাগে। আমাৰ নিজৰ মাজতে ইমানখিনি খাদ্য সম্ভাৰ আছে, সেইটো মানে জানিব লগা বস্তু। মণিপুৰী ষ্টাইল ফিছ, খুবেই চিম্পল বনোৱা, আমি নেক্সট কেতিয়াবা বনালে এইটো দেখুৱাই দিম। তিল দিয়া মাছ, তিল দিয়া মাছ, এই কিন্তু অসমীয়া খাদ্য সম্ভাৰ নহয়। পৰ্কত বেম্বু শ্বুট আমি বনাই দেখুৱাইছো, লগতে নাগা কাৰী, আৰু এটা আমি তেওঁলোকৰ ভোট জলকীয়া চাটনি বনাইছো। ওকে, গোটেইখিনি মিলি আমাৰ আৰু অসমীয়াৰ মান বুলি ক'ব লাগিব, পায়স নহয়, পায়সটো আমাৰ থাকি গৈছে, পায়স নহ'লে আমাৰ অসমীয়া খাদ্য সম্ভাৰ কিন্তু আধৰুৱা হৈ ৰৈছে। ছ'চিয়েল নেটৱৰ্কিং ছাইডত আচলতে খুবেই জনপ্ৰিয় হোৱা এজন শিল্পী বুলি মই ক'ম, যদিও সেই শিল্পীজন আপোনালোকৰ বাবে চিনাকি নহয়, কিন্তু ক'ৰবাত এটা ভাইৰেল ভিডিঅ'ই যেন তেওঁক চিনাকি কৰি তুলিলে আপোনালোকৰ ওচৰত। অৰ্থাৎ মই আপোনালোকক ক'ব বিচাৰিছোঁ জমেট' বয় কথা। এইবাৰৰ ফুটপাথত কোন বাৰু অতিথি, নিশ্চয় আপোনালোকে গম পাইছে, কোনো চেলিব্ৰিটি নহয়, কোনো অভিনেতা অভিনেত্ৰী এইবাৰ ফুটপাথত নাথাকে, এইবাৰ ফুটপাথত থাকিব আপোনালোকে ভাল পোৱা সেই জমেট' বয়জন। তেতিয়া আহক তেওঁৰ সৈতে চিনাকি হওঁ। সেনচেশ্যন বুলি ক'ব লাগিব, বা আমি ক'ব লাগিব যে ছ'চিয়েল নেটৱৰ্কিং ছাইডত ভাইৰেল হোৱা এটা ভিডিঅ', নিশ্চয় গম পাইছে কাৰ কথা কৈছোঁ মই, প্ৰাণজিত, প্ৰাণজিত হালৈ। এতিয়া কিন্তু ৰাইজে তেওঁক জমেট' বয় বুলি জানে, নহয়নে? আজি ফুটপাথত কোনো বিশেষ অতিথি বা চেলিব্ৰিটি গেষ্ট নহয়, ছ'চিয়েল নেটৱৰ্কিং ছাইডৰ সেনচেশ্যন বুলি ক'ব লাগিব। প্ৰাণজিত, প্ৰথমে নমস্কাৰ, আমাৰ এই বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ তোমাক। মোৰ যাত্ৰা বুলি ক'লে, মই জমেট'ত আপোনাৰ জুলাই মাহৰ 29ত মানে জইন কৰিছিলোঁ।
তার পৰা মোৰ মানে আশা আছিল যে মই এটা মিউজিক ভিডিও কৰো মিউজিক ভিডিও কৰা নিশ্চয় তাৰ পিছত মই মানে জমেটত সোমালো জমেটত সোমাৰ পৰা মই মানে তাৰ পৰা মানে জমেটো পইচা অলপ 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 যোগাৰ কৰি গুটুৱা হল হয় গুটাই মানে মিউজিক ভিডিও কৰা প্লেন আছিল পূজাৰ আগলে পূজাৰ আগলে কিন্তু লাকে ফেভাৰ কৰে বুলি কয় কবাত পূজাৰ আগতেই বাৰু প্ৰাণচিতৰ লাকে ফেভাৰ কৰি ল'লে কৰি ল'লে সেইটো মানে আগষ্ট মাহৰ এইটো মাহৰে 12 তাৰিখ আছিলে 12 তাৰিখত গ'লোঁ মই এনে কলেজৰ পৰা আহি যাওঁ কলেজৰ পৰা আহি যাওঁ তুমি পঢ়ি আছা হয় পঢ়ি কি পঢ়ি আছা তুমি মই ডিগ্ৰী কোন কলেজ ফাৰ্মাচী এইট আছে হয় কিয় হয় আৰু ডিগ্ৰী কোন ছেমিষ্টাৰ ফাৰ্ষ্ট ছেম খৰা তথাপিও কাম কৰি গৈছা লগতে নিজৰ পকেট মানি বুলি আৰু আগৰ আৰু নিজৰ সপোন মা আছে বাইদেউ আছে বিদ্যুৎ সকলো আছে সপোনবোৰ বৰ ডাঙৰ হয়নে সপোন ডাঙৰ আৰু সপোন দেখিব লাগে মানুহে হিন্দী গীত তোমাৰ মুখেৰে আমি শুনিছোঁ বা ছ'চিয়েল নেটৱৰ্কিং ছাইটত ভাইৰেল হৈছে সমান্তৰালভাৱে কিন্তু মই তোমাৰ মুখত আজি হিন্দী গীত নহয় আজি মই তোমাৰ মুখত অসমীয়া গীতহে অসমৰ ৰাইজক শুনাব বিচাৰিম অসমীয়া কিবা এটা যদি আমি শুনিব পাৰোঁ জানা নাই অসমীয়া গীত তুমি যেন পপিয়া তৰা আকাশৰ বুটিনু তুমি যেন আৱৰি ধৰা ভিতৰে বাহিৰেব উষাহৰ গভীৰ পিয়া জিয়া চৰাই হৈ তুমি যেন পপিয়া তৰা আকাশ বুটিনু খুব সুন্দৰ তোমাৰ কণ্ঠ তুমি খুব সুন্দৰ এটি কণ্ঠগৰাকী বুলি মই তোমাক ক'ব লাগিব প্ৰাণজিত তিতা মিঠা অভিজ্ঞতা সকলোৰে থাকে প্ৰাণজিত তোমাৰো আছে ভাল লগা মুহূৰ্ত মই নুসুধোঁ কাৰণ ভাল লগা মুহূৰ্ত কি সেয়া ইতিমধ্যে মই গম পাইছোঁ কেতিয়াবা খং উঠেনে মানুহৰ ওপৰত বা কেতিয়াবা তিতা অভিজ্ঞতা কিবা হৈছেনে তিতা অভিজ্ঞতা আছে মই প্ৰথম দিনা জইন কৰাৰ দিনা মই এটা ডেলিভাৰী দিব গৈছিলোঁ তাত মানে প্ৰথম তিনিটা খুব ফূৰ্তি দিলোঁ মানে খুব ফূৰ্তি লাগি আছে আৰু জইন কৰিছোঁ দি আছোঁ অৰ্ডাৰবিলাক দি আছোঁ মানে তেতিয়া একেবাৰে শেষ অৰ্ডাৰটো লাগিছিল ছিক্স মাইলত তোমাৰ ঘৰৰ পৰা কিন্তু যথেষ্ট দূৰ হয় বহুত দূৰ হয় মই ছিক্স মাইলত যেতিয়া অৰ্ডাৰটো দিব আহিছিলোঁ তেওঁ মোক এড্ৰেছটো মানে প্ৰপাৰ ক'ব তেওঁ জানা তাৰপিছত মই বহুত অসুবিধা পাইছোঁ চাইকেল লৈ মই প্ৰথমে মানে কি হ'ল জি এছ ৰ আনন্দ পথেদি সোমাই গৈছোঁ সোমাই গৈ আকৌ ছিক্স মাইল ওলাইছোঁ ইপিনে সচল হৈ কেনে মই তেওঁৰ ঘৰটো পাৰ হৈ আহিছোঁ তেওঁ মানে তথাপি ওলাই অহা নাই তো সেইটো মোৰ এটা একদম মানে বেয়া অভিজ্ঞতা খুব মুখত হাঁহি এটা লৈ প্ৰাণজিতক কিন্তু দেখা পোৱা যায় মহানগৰী অলিয়ে গলিয়ে মুখত এটি হাঁহি আৰু এখন চাইকেল নিশ্চয় অলৰেডি আমাৰ কমপ্লিট থালখন আহিছে আৰু একেলগে আমি জুতি লওঁ খুব সুন্দৰ ইতিমধ্যে দাদাই আমাক দেখুৱাইছিলে খুব সুন্দৰ এটা কমপ্লিট থালি আৰু আমি টেষ্ট কৰিম উইথ বেম্বো শ্বট যিটো আইটেম তেওঁ আমাক ৰান্ধি দেখাইছিলে খুব টেষ্টি হৈছে স্পাইচ লেভেলটো খুব ধুনীয়া ইটছ ভেৰি এভাৰেজ খুব বেছি হাইও নহয় খুব বেছি লও নহয় খুব সুন্দৰ এটি টেষ্ট আৰু যদি আপোনালোকে দেখে আপোনালোকেও নিশ্চয় খাবলৈ মন যাব কমপ্লিট ট্ৰেডিশ্যনেল মই এটা কথাই কওঁ তোমাক
জুনৰ পোহৰক আৰক্ষী ৰন্ধাৰে ঢাকি ৰাখিব নোৱাৰে আৰু নিশ্চয় সদায় জুন হৈ জিলিকিবা তুমি আশা কৰিছোঁ তোমাৰ এয়া মাথো আৰম্ভণিহে সদায় এনেকৈ হাঁহি থাকা আকাশ চোৱা ভগৱানে তোমাক সকলোখিনি দিয়ক ধন্যবাদ পুনৰ লগ পাম সুস্বাদু আৰু স্বাস্থ্যসন্মত খাদ্য সম্ভাৰৰ জুতি দিয়াৰ প্ৰচেষ্টাৰে কেমেৰা পাৰ্চন নিৰু কৃষ্ণৰ সহযোগত মই দীক্ষিতাই আজিও আপোনালোকৰ বাবে লৈ আহিছিলোঁ দ্য ওৱান এণ্ড অনলি ডেলিচিয়াছ শ্ব' ফুডপাথ কিন্তু এতিয়া সময় হ'ল আমি আপোনালোকৰ পৰা বিদায় লোৱাৰ ধন্যবাদ